নমস্কার, এই মুহূর্তে অসমৰ প্ৰত্যেকগৰাকী জনসাধাৰণলৈ দিবলৈ ডাঙৰ খবৰ। অহাকালি হল 10 মে। অহাকালি লাখ লাখ দুখীয়াসকলৰ বেংক একাউণ্টত অসম চৰকাৰে সোমাই দিব কেইখনমান আঁচনিৰ টকা। তো এই কেইখন আঁচনিত যিসকল মানুহৰ নাম অন্তৰ্ভুক্ত হৈ আছে সেইসকল মানুহৰ বেংক একাউণ্ট যোগে লাভ কৰিব চৰকাৰী ধন। তো কোন কেইখন আঁচনিৰ টকা অহাকালি 10 মে তাৰিখে অসম চৰকাৰে ৰিলিজ কৰিব এইটো ভিডিঅ'ৰ মাজত এতিয়া বিস্তাৰিত জনাইছোঁ। অনুগ্ৰহ কৰি ভিডিঅ'টো স্কিপ নকৰি প্ৰথমৰ পৰা শেষলৈ চাই থাকিব। আৰু মোৰ চেনেলত নতুন হ'লে প্লিজ চেনেলটো ছাবস্ক্ৰাইব কৰি মোৰ লগত থাকিব। তো বলক ভিডিঅ'টো আৰম্ভ কৰি এই বিষয়ত আমি বিস্তাৰিত জানি লওঁ। তো অসম চৰকাৰে অহাকালি 10 মে তাৰিখে লাখ লাখ দুখীয়াসকলৰ বেংক একাউণ্টত সোমাই দিব কেইখনমান চৰকাৰী আঁচনিৰ ধন। তো চৰকাৰী আঁচনি কেইখনৰ নাম এতিয়া আপোনালোকক জনাইছোঁ। তাৰ আগতে জনাই দিছোঁ যিসকল মানুহৰ নাম ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিত অন্তৰ্ভুক্ত হৈ আছিল সেইসকল মানুহক অহাকালি অৰুণোদয় 1250 টকাকৈ প্ৰদান কৰিব। ইন্দ্ৰামিৰি সৰ্বজনীন বিধৱা পেঞ্চন আঁচনি আৰু দীনদয়াল দিব্যাংগজন সাহায্য আঁচনিৰ হিতাধিকাৰীক এতিয়াৰে পৰা চৰকাৰে অৰুণোদয় আঁচনিত অন্তৰ্ভুক্ত কৰিছে আৰু প্ৰতিমাহে 1250 টকাকৈ প্ৰদান কৰিব। তো ইয়াৰ লগতে যিসকল দুখীয়াৰ নাম অৰুণোদয়, শহীদ কুশল কোঁৱৰ বৃদ্ধ পেঞ্চন, ৰাষ্ট্ৰীয় দিব্যাংগ বিধৱা আৰু বৃদ্ধ পেঞ্চন আঁচনিত অন্তৰ্ভুক্ত হৈ আছে সেইসকল দুখীয়া আৰু বেংক একাউণ্ট যোগে অসম চৰকাৰে অহাকালি 10 মে তাৰিখে প্ৰদান কৰিব চৰকাৰী ধন। তো আপোনালোকৰ নাম যদি এইবোৰ আঁচনিৰ ভিতৰত অন্তৰ্ভুক্ত হৈ আছে তেন্তে অহাকালি নিঃসন্দেহে বেংক একাউণ্টত লাভ কৰিব চৰকাৰী ধন। তো আজি ইমানেই, ধন্যবাদ।